নমস্কাৰ বন্ধুসকল মোৰ অন্য এটা ভিডিঅলৈ আপোনালোকক আদৰণি জনাইছোঁ আজি বনাবলৈ লৈছোঁ গাখীৰ হৰেৰে কেনেদৰে ঘিউ বনাব পাৰি এয়া মই আগতেই জমা কৰি ৰখা হৰ এনেদৰে মঠি লৈছোঁ অলপ কোমলাত কেৰাহী গৰম কৰি এনেদৰে দি দিলেই হ'ল কেৰাহী একেবাৰে সহজ পদ্ধতিটো এয়া বহুতেই চাগে এনেদৰে বনায় দেখিবলৈ পাইছে অলপ ডেৰা ডেৰা হোৱাত ঘিউখিনি বিৰিঙি আহিছে এয়া লৰাই থাকিলেই হ'ল এয়া চেকনিৰ এখনেৰে ভালদৰে চেকি ল'বলৈ লাগে এয়া দেখিবলৈ পাইছে এয়া এনেদৰে চামুচ এখনেৰে হেঁচি বাকী থকাখিনি উলিয়াই দিব লাগে মই আগতেই অলপ বনাই থৈ দিছিলোঁ আজি অলপ সৰহকৈ ওলালে এয়া দেখিবলৈ পাইছে আমাৰ ঘিউ ৰেডি এনেদৰে বনাই চাবচোন